বৰগুৰি নিউ লাইফ ফাউণ্ডেশ্যনৰ উদ্যোগত বজালতলি গাঁৱতে ড্ৰাগছৰ প্ৰচলনৰ বিৰুদ্ধে সজাগতা সভা অনুষ্ঠিত হয়। বৰগুৰি নিউ লাইফ ফাউণ্ডেশ্যন সংস্থাই জন্মলগ্নৰে পৰা তিনিচুকীয়া জিলাখনত ড্ৰাগছ আসক্ত ৰোগীসকলৰ নিৰাময়ৰ বাবে নিৰন্তৰে প্ৰয়াস কৰি আহিছে। ইতিমধ্যে চহৰে নগৰে ভয়াৱহ ড্ৰাগছৰ কবলত পৰি উঠি অহা নৱপ্ৰজন্মৰ প্ৰতি যি ভাবুকিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে তাৰ প্ৰতি লক্ষ্য ৰাখি বৰগুৰি নিউ লাইফ ফাউণ্ডেশ্যনৰ উদ্যোগত বজালতলি গাঁৱৰ তিনিচুকীয়া বৰগুৰি চূৰ্ণী চুকস্থিত সংস্থাৰ কাৰ্যালয়ত ড্ৰাগছৰ প্ৰচলনৰ বিৰুদ্ধে সজাগতা সভা অনুষ্ঠিত হয়। উক্ত সভাত লাহোৱাল সমষ্টিৰ বিধায়ক বিনোদ হাজৰিকাৰ লগতে তিনিচুকীয়া জিলাৰ বিভিন্ন দল সংগঠনৰ বিষয়ববীয়ে উপস্থিত থাকি তেওঁলোকৰ নিজৰ নিজৰ বক্তব্য আগবঢ়াই ড্ৰাগছৰ প্ৰচলনৰ বিৰুদ্ধে সজাগতা সৃষ্টি কৰি তোলে। নিউ লাইফ আমাৰ ৰিহেব চেণ্টাৰ বিষয়ববীয়াসকলে ইয়ালৈ মোক এৱাৰনেছ সভাখনলৈ নিমন্ত্ৰণ কৰাৰ কাৰণে পোনপ্ৰথমে মই তেওঁলোকক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। ইয়াত আহি মই বহু অভিজ্ঞতা আজি বুটলিবলৈ সক্ষম হ'লোঁ। বিভিন্ন গণ্যমান্য আমাৰ সংগঠনৰ লগত জড়িত হৈ থকা এডভোকেট বা অন্যান্য বিভিন্ন সমাজৰ লগত জড়িত হৈ থকা ব্যক্তিসকলো আহিছে, তেওঁলোকে বক্তব্য ৰাখিব। মই যিহেতু 11টা বজাতে আহিলোঁ কাৰণে মই ওলাই যাব লাগিব আৰু মই বিশেষভাৱে আজি যিসকল ইয়াত চেণ্টাৰত ল'ৰাখিনি আছে বা সেইসকলৰ লগত মই কথা পাতিলোঁ আৰু মোতকৈও জ্যেষ্ঠসকল আছে, ৰিটায়াৰ্ড আৰ্মি ভলণ্টিয়াৰ, ৰিটায়াৰ্ড আৰ্মি তেনেকুৱা লোকো মই পালোঁ আৰু যথেষ্ট জ্যেষ্ঠসকলো আছে, সৰু সৰু ল'ৰাবিলাকো আছে। তেওঁলোকৰ অনুভৱবিলাক যেতিয়া ল'লোঁ, তেওঁলোকে যে সঁচাকৈ সুস্থ হৈ উঠিছে, কোনোবাই 9 মাহ, কোনোবাই 10 মাহ, এই ধৰণে তেওঁলোকে এটা সুন্দৰ পৰিৱেশত ৰাখিছে। মই বহুত ৰিহাব চেণ্টাৰ মই যোৱা নাই, কিন্তু মই কিছুমান কথা টিভি পৰ্দাত পাওঁ বা বহুত ৰিহাব চেণ্টাৰ আজি কালি যোৰহাটত এটা ওলাইছে নিউজ যে তেওঁলোকে নিজেই ড্ৰাগছ লয়, নিজে ড্ৰাগছ লৈ পেলাই সেই তাক ধৰি আনি পেলাই পিটে। এইটো মই ছ'চিয়েল মিডিয়াতো বিয়পিছে আৰু ইতিমধ্যে মিডিয়াতো এইটো পথ আহিছে, সেইটো খুব দুৰ্ভাগ্যজনক কথা। কিন্তু এই গৌতম চৌধুৰীৰ নেতৃত্বত যিহেতু তেওঁলোকৰ সকলো কৰ্মকৰ্তাৰ তেওঁলোকৰ প্ৰচেষ্টাত খুব সুন্দৰ পৰিৱেশত সুন্দৰ বাতাৱৰণত তেওঁলোকে ৰাখিছে। যিটো কিটচেন চালোঁ, কিটচেনটো খুব হাইজেনিক, এটা ধুনীয়া কিটচেন তেওঁলোকে, তাতে তেওঁলোকক সুন্দৰভাৱে তেওঁলোকে মেনু বনাই দিছে কোনদিনাখন কি দিব, সেইধৰণে মাছ মাংস কণীৰ পৰা লৈ সকলোখিনি খোৱা বোৱা সুন্দৰ এটা ব্যৱস্থাৰ মাধ্যমেৰে এই ল'ৰাসকলক ৰাখিছে। আৰু বিশেষকৈ মই চালোঁ যে বিশেষকৈ চাবুৱা, লাহোৱাল এই ওচৰৰ ল'ৰাও বহুত আছে। এতিয়া ইয়াত আজি প্ৰায় মোৰ চিনাকি ল'ৰাই ওলালে, চিনাকি মানে তেওঁলোকক মই যেতিয়া সুধিলোঁ মোক চিনি পাইছা, পাইছোঁ লাহোৱালৰ আছে, মই যিহেতু লাহোৱাল সমষ্টিৰ বিধায়ক হিচাপে তেওঁলোকে মোক বিভিন্ন সভা সমিতিত পাইছে, চাবুৱা সমষ্টিৰ বিধায়ক হিচাপে বিভিন্ন সময়ত চাবুৱা সমষ্টিত মোক পাইছিলে। তো আজি আহি তেওঁলোকক দেখা পাই যে সুস্থ হ'ল, তাৰে মই খুব এটা ভাল মোৰ লাগিছে আৰু তেওঁলোকক খুব সোনকালে সেইখিনি ৰিলিজ কৰিব পাৰিব। আৰু নেক্সট 2 এজন ল'ৰা দেখিছোঁ যে লাহেকৈ আৰু তেওঁলোকক অলপ তেওঁলোকে চিকিৎসা ল'ব লগা আছে, সেইখিনিও নিশ্চয় সোনকালে সুস্থ হৈ উঠিব। আৰু এতিয়া তেওঁলোকৰ মাইণ্ডছেটটো খুব ভাল, এতিয়া যি কথা পাতিলোঁ ফিলিংছ মাইণ্ডছেট যিবিলাক থাকিব লাগে, নাৰ্ভ ছিষ্টেমটো ভাল হৈছে, জইণ্ট পেইন আছিলে জইণ্ট পেইনবিলাক ভাল হৈছে, এই ধৰণে তেওঁলোকে চিকিৎসাও কৰিছে, মেডিকেলৰ পৰা লৈ চিভিল হস্পিটেললৈকে তেওঁলোকে অন্যান্য বেমাৰবিলাকৰ ওপৰতো তেওঁলোকে ঔষধ পাতিৰ পৰা লৈ সকলোখিনি সুবিধাৰে ইয়াত দিছে। আৰু মই স্থানীয় বিধায়ক হিচাপে তেওঁলোকক মোৰ ব্যক্তিগত ফালৰ পৰা মই ৫০,০০০ তেওঁলোকক দিম, কালিৰ ভিতৰত মই তেওঁলোকৰ একাউণ্টত দিম। আৰু লগতে আমি চৰকাৰ ফালৰ পৰাও ইয়াৰ বিভাগীয় মন্ত্ৰী আমাৰ সন্মানীয় কেবিনেট মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াকো মই অনুৰোধ জনাম যাতে আমি চৰকাৰীভাৱেও যাতে তেওঁলোকৰ বিল্ডিং গ্ৰাণ্ট বা অন্যান্য ধৰণৰ সুবিধাখিনি আমি কৰিব পাৰোঁ। তাৰ কাৰণে বিশেষভাৱে মই আমাৰ দক্ষ মন্ত্ৰী কেবিনেট মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াৰ লগতো কথা পাতি যাতে আগন্তুক দিনত আমি এই ৰিহেব চেণ্টাৰটো অলপ উন্নত মানদণ্ডৰে আৰু যদি আমি চাইণ্টিফিকেলি বনাব পাৰোঁ বা অলপ অন্যান্য ধৰণে আমি তেনেকুৱা আধুনিকতাৰ মাজেৰে যদি আমি কামখিনি কৰিব পাৰোঁ, তেতিয়াহ'লে মই ভাবোঁ যে এই চেণ্টাৰৰ পৰা আমাৰ যথেষ্টখিনি ৰাইজে বা আমাৰ উঠি অহা প্ৰজন্মসকলে ধ্বংস হোৱাৰ পথৰ পৰা তেওঁলোকে বাচি যাব। এইখিনি মোৰ আছিল ক'ব লগা, সকলোকে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। এখন অনুষ্ঠিত কৰা হৈছে সজাগতা সভা, তাৰ ওপৰত বিশেষ ব্যক্তি কিছুমানক নিমন্ত্ৰণ কৰা হৈছিল। উদ্দেশ্য এটাই যে ড্ৰাগছটো আমি কেনেকৈ হেৰি কৰিব পাৰোঁ। আজি কিছুমান ক্ষেত্ৰত দেখোঁ, মই এজন ৰিকভাৰিং এডিক্ট, আমি 2017ৰ পৰা কাম কৰি আছোঁ। আজি আপাৰ আসামত হওক, আমাৰ যেতিয়া নিচামুক্তি কেন্দ্ৰ স্থাপিত হৈছিলে আপাৰ আসামত তিনিচুকীয়া আৰু মাৰ্ঘেৰিটাতে আছিল সেই সময়ত। আজিকালি দেখোঁ বহুত কিবাকিবি ঘটনা ঘটি থাকে কিছুমান হেৰিয়াত, ভুল কিছুমান হেৰিয়াত। তো আজি কিছুমান এডিক্টৰ কি হৈ যায়, যোনবিলাক খাই আছে আজিকালি বহুত বস্তু এইখিনি বাঢ়ি গৈছে গাঁৱে ভূঞে। তো সেইটো কাৰণে সমাজো অকণমান, ছ'চাইটি যোনবিলাক ব্যক্তি আছে দেখোঁ বহুত বেয়াকৈ মাৰপিট কৰে খাই থকা ল'ৰা এজনক, কাৰণ তাহাঁতিও এজন এডিক্টে হয়, তাহাঁতি সেইখিনিয়ে কৰিব যেতিয়া সেই কেমিকেলটোৰ ওপৰত ডিপেণ্ডেঞ্চি আহি যায়। তো তাহাঁতক আমি কেনেকৈ মটিভেট কৰিব লাগে, উৎসাহ দিয়া মানুহ নাই,
আজিৰ দিনত উৎসাহ দিব নালাগে, এই মানে এই তাহাঁতৰ ঘৰতেই হৈছে, হৈ থাকক, তো সেনেকুৱা। তো আজি সেইটো কাৰণে আজি মানে বহুত বেছিকৈ বাঢ়ি গৈছে, যোনটো সজাগতা মানে সজাগতা সভা নোহোৱাৰ কাৰণে। তো সেইকাৰণে এইবিলাকে গাৰ্জেনখিনি অকণমান সজাগ হওক, চবৰ গাঁৱে গাঁৱে কিছুমান নিজে কিছুমান ষ্টেপ ল'ব লাগিব, তেতিয়াহে অকণমান আগ্ৰহী বুলি মই হেৰি কৰোঁ। আৰু উৎসাহ দিয়া অকণমান উৎসাহ দিব লাগে, সেয়াই আৰু। এনেকৈ আনুমানিক নাই, আজি 2017ৰ পৰা ধৰক ধেমাজি, লখিমপুৰ, একদম তেজপুৰলৈকে, আৰু এইটো ছাইডে যোৰহাট, শিৱসাগৰ, ডিব্ৰুগড়, একদম বোকাখাটলৈকে আৰু হাজাৰ হাজাৰ ওলাই গ'ল। আগতে লৈ থকা হয়, এনেকৈ এণ্টি ড্ৰাগ ওপৰত হওক, এইচ আই ভি এইবিলাকৰ ওপৰত লৈ থকা হয়। বেলেগ ঠাইলৈ, বেলেগ গাঁৱে অঁ অঁ তাকে কিছুমান ষ্টেপ লোৱা হ'ব এতিয়া গাঁৱে ভূঞে। ব্যুৰো ৰিপৰ্ট, অসম টুডে'।